नमस्कार, मैं डॉक्टर शबनम अख्तर आहमेद, मेडिकल ऑफिसर इन चार्ज जीएनआरसी हॉस्पिटल ब्लड सेंटर। 14 जून विश्व रक्तदाता दिवस उपलक्षे मैं आपनालोकक एई किछु कथा कब ओलाइछो। प्रथमते हल जे एबार 20 बछर पूर्ण हैछे विश्व रक्तदाता दिवस। गोटे पृथिवीते सकलो रक्तदाताक आमी कृतज्ञता प्रदान करिछो आरु एया আৰু আহ্বান কৰিছোঁ তেখেতসকলে যাতে পিছলৈও এনেকৈ ৰক্তদান কৰি জীৱন দান কৰি থাকে আৰু নিস্বাৰ্থভাৱে যাতে তেওঁলোকে ৰক্তদান কৰে আৰু যিসকলে ৰক্তদান কৰে তেওঁলোকে যাতে ওচৰৰ ব্লাড চেণ্টাৰত গৈ আমাৰ ব্লাড চেণ্টাৰতো আহি তেওঁলোকে ৰক্তদান কৰিব পাৰে। আৰু কিছুমান ভ্ৰান্ত ধাৰণা আছে যে ৰক্তদান কৰিলে মানুহ দুৰ্বল হয়, সেইটো সঁচা একেবাৰে সঁচা নহয়। ৰক্তদান কৰিলে আপোনাৰ তেজৰ যিটো পৰিমাণ থাকে তাতে 5 লিটাৰ তেজ থাকে আমাৰ শৰীৰত, অকল 350 মিলিলিটাৰহে ৰক্তদান কৰিব লাগে আৰু তাৰ পৰা 3জন লোক উপকৃত হয়। এজনে ৰক্তদান কৰিলে 3জন লোক উপকৃত হয় আৰু সেই ৰক্তদান কৰাৰ পিছত যোনজন ৰক্তদাতা তেওঁৰ বহুতো কেঞ্চাৰৰ ৰিস্ক কমি যায়, ব্লাড কলেষ্ট্ৰলটো কমি যায়। তাৰপিছত কিছুমান টেষ্ট কৰা হয়, সেই টেষ্টবিলাকৰ তেওঁলোকে গম পায় যে তেওঁলোকৰ হেমগ্ল'বিন কিমান আছে আৰু বেলেগ টেষ্টবিলাকৰো তেওঁলোকে গম পায় যে তেওঁলোক এটা মেডিকেল এক্সামিনেশ্যন হৈ যায়, তেওঁলোকৰ ফ্ৰী চেকআপ এটা হৈ যায়। তো আচলতে ৰক্তদাতাজন তাৰ পৰা বহুত উপকৃত হয় আৰু লগতে তেওঁৰ ৰক্তদান কৰাৰ বাবে আৰু 3জন ব্যক্তি উপকৃত হয়। সেইকাৰণে আমি বিশ্ব ৰক্তদাতা দিৱসত আহ্বান জনাব বিচাৰিছোঁ ৰক্তদাতাসকলে নিস্বাৰ্থভাৱে আহি আমাৰ GNRC হস্পিটেল ব্লাড চেণ্টাৰত নতুবা ওচৰৰ যিকোনো ব্লাড চেণ্টাৰত গৈ তেখেতসকলে যাতে ৰক্তদান কৰে। ধন্যবাদ।